অখিল গগৈ বিগত সময়ত এ পি এছ চি কেলেংকাৰীৰ বিৰুদ্ধে সৰব মাত মাতিছিলে, তেওঁ অকলে অনশনত বহিছিলে এ পি এছ চি কেলেংকাৰীৰ বিৰুদ্ধে তদন্তৰ দাবীত। অখিল গগৈ কি ক'ব এই সন্দৰ্ভত? যি মানে আচলতে এজন ন্যায়াধীশে, প্ৰাক্তন ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাই যেতিয়া এনকোৱাৰী কৰি 43 জন মানুহক এই কেলেংকাৰীত একদম প্ৰত্যক্ষভাৱে জড়িত থকাৰ প্ৰমাণ দেখুৱাই দিলে, 43 জন বিষয়াক, এতিয়া চাকৰিপুৰা মানুহক, আৰু তাৰ উপৰিও গোটেই লিষ্টকেইখনেই তেওঁ নাকচ কৰিবৰ কাৰণে পৰামৰ্শ দিলে, ক'লে যে এইটো একদম ক্ৰছ ভায়লেশ্যন হৈছে গোটেই পৰীক্ষাটোত, গতিকে এইটো পৰীক্ষাটোৱে নাকচ কৰি দিব লাগে। তাৰপাছত আকৌ কি এছ আই টি বহুৱাই কওকচোন আপুনি। আচলতে হিমন্ত বিশ্ব শৰ্মাই নিজে এই গোটেই এ পি এছ চি কেলেংকাৰীটোৰ লগত এসময়ত তেওঁ নিজে অভিযুক্ত হোৱাৰ কাৰণে আৰু বোধহয় কিবা ধৰণে তেওঁ হয়তো জড়িত হৈ থকাৰ কাৰণে এতিয়া এই কেলেংকাৰী কৰা মানুহবিলাকক বচাবৰ কাৰণে এনেকুৱা ধৰণৰ নতুন নতুন বুদ্ধি উলিয়াই আছে। স্পষ্ট ইতিমধ্যে ওলাই গৈছে যে এ পি এছ চি সেই সময়ত 13-14 যিকেইটা বেষ্ট পৰীক্ষা হৈছিলে এইকেইটা সম্পূৰ্ণৰূপে 2 নম্বৰী পৰীক্ষা, গতিকে তাৰ 100% পৰীক্ষা কেঞ্চেল কৰি যিবিলাকে চাকৰি পাইছিলে চবকে জেল দিব লাগে আৰু যিবিলাকে চাকৰি দিছিলে তেওঁলোককো সম্পূৰ্ণৰূপে জেল দিয়াৰ ব্যৱস্থা কৰিব লাগে। গতিকে এইটো নকৰি এতিয়া মানুহক দেখুৱাবৰ কাৰণে এজনক ধৰে দুজনক এৰে এই কামটো কৰি থকাটো কেতিয়াও ভাল হোৱা নাই, এয়া লুকা ভাকু বাকী আন একো নহয়। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আচলতে যদি দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীলতাৰ কথা কয়, তেখেতে নিজে এইবিলাক দুৰ্নীতিত লুটিৰি পুটিৰি হৈ থকাৰ কাৰণে এনেকৈ মানুহবিলাকক বচাই থাকিবলৈ যত্ন কৰা আমি দেখিবলৈ পাইছোঁ, সেইটো দুৰ্ভাগ্যজনক। আমি ভাবোঁ যে বিপ্লৱ শৰ্মাৰ প্ৰতিবেদন সম্পূৰ্ণৰূপে কাৰ্যকৰী কৰি এই 2টা বেটছকে সম্পূৰ্ণৰূপে নাকচ কৰি দিব লাগে আৰু নাকচ কৰি দি যিবিলাক এই কেলেংকাৰীৰ লগত জড়িত সকলোকে জেলত ভৰাই দিয়াৰ ব্যৱস্থা কৰিব লাগে। এয়া আছিলে অখিল গগৈ ভাষ্য যে এই কেলেংকাৰীত অভিযুক্ত সকলোকে আচলতে গ্ৰেপ্তাৰৰ দাবী তুলিছে। অখিল গগৈ বিগত সময়ত এ পি এছ চি কেলেংকাৰীৰ বিৰুদ্ধে সৰব মাত মাতিছিলে, তেওঁ অকলে অনশনত বহিছিলে এ পি এছ চি কেলেংকাৰীৰ বিৰুদ্ধে তদন্তৰ দাবীত। অখিল গগৈ কি ক'ব এই সন্দৰ্ভত? যি মানে আচলতে এজন ন্যায়াধীশে, প্ৰাক্তন ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাই যেতিয়া এনকোৱাৰী কৰি 43 জন মানুহক এই কেলেংকাৰীত একদম প্ৰত্যক্ষভাৱে জড়িত থকাৰ প্ৰমাণ দেখুৱাই দিলে, 43 জন বিষয়াক, এতিয়া চাকৰিপুৰা মানুহক, আৰু তাৰ উপৰিও গোটেই লিষ্টকেইখনেই তেওঁ নাকচ কৰিবৰ কাৰণে পৰামৰ্শ দিলে, ক'লে যে এইটো একদম ক্ৰছ ভায়লেশ্যন হৈছে গোটেই পৰীক্ষাটোত, গতিকে এইটো পৰীক্ষাটোৱে নাকচ কৰি দিব লাগে। তাৰপাছত আকৌ কি এছ আই টি বহুৱাই কওকচোন আপুনি। আচলতে হিমন্ত বিশ্ব শৰ্মাই নিজে এই গোটেই এ পি এছ চি কেলেংকাৰীটোৰ লগত এসময়ত তেওঁ নিজে অভিযুক্ত হোৱাৰ কাৰণে আৰু বোধহয় কিবা ধৰণে তেওঁ হয়তো জড়িত হৈ থকাৰ কাৰণে এতিয়া এই কেলেংকাৰী কৰা মানুহবিলাকক বচাবৰ কাৰণে এনেকুৱা ধৰণৰ নতুন নতুন বুদ্ধি উলিয়াই আছে স্পষ্ট ইতিমধ্যে ওলাই গৈছে যে এ পি এছ চি সেই সময়ত 13-14 যিকেইটা বেষ্ট পৰীক্ষা হৈছিলে এইকেইটা সম্পূৰ্ণৰূপে 2 নম্বৰী পৰীক্ষা, গতিকে তাৰ 100% পৰীক্ষা কেঞ্চেল কৰি যিবিলাকে চাকৰি পাইছিলে চবকে জেল দিব লাগে আৰু যিবিলাকে চাকৰি দিছিলে তেওঁলোককো সম্পূৰ্ণৰূপে জেল দিয়াৰ ব্যৱস্থা কৰিব লাগে। গতিকে এইটো নকৰি এতিয়া মানুহক দেখুৱাবৰ কাৰণে এজনক ধৰে দুজনক এৰে এই কামটো কৰি থকাটো কেতিয়াও ভাল হোৱা নাই, এয়া লুকা ভাকু বাকী আন একো নহয়। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আচলতে যদি দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীলতাৰ কথা কয়, তেখেতে নিজে এইবিলাক দুৰ্নীতিত লুটিৰি পুটিৰি হৈ থকাৰ কাৰণে এনেকৈ মানুহবিলাকক বচাই থাকিবলৈ যত্ন কৰা আমি দেখিবলৈ পাইছোঁ, সেইটো দুৰ্ভাগ্যজনক। আমি ভাবোঁ যে বিপ্লৱ শৰ্মাৰ প্ৰতিবেদন সম্পূৰ্ণৰূপে কাৰ্যকৰী কৰি এই 2টা বেটছকে সম্পূৰ্ণৰূপে নাকচ কৰি দিব লাগে আৰু নাকচ কৰি দি যিবিলাক এই কেলেংকাৰীৰ লগত জড়িত সকলোকে জেলত ভৰাই দিয়াৰ ব্যৱস্থা কৰিব লাগে। এয়া আছিলে অখিল গগৈ ভাষ্য যে এই কেলেংকাৰীত অভিযুক্ত সকলোকে আচলতে গ্ৰেপ্তাৰৰ দাবী তুলিছে।